नमस्कार आज भिडियोत आम चम दु प्रकार अति गुरुत्वपूर्ण और साधारण सेन्टेन्स गति के स्क्रिप नक शेषलैक चाहिए एने वाक्यबूर सहजे कब पार आम के इन किसान वाक्य कहूँ तायो तल गई तायो तल गई तायो दो तल गई एने वाक्यबूर आम के कम एने वाक्यबूर कबले जाते आम वाक्य आरम्भि इवेन व्यवहार कर लगे सो आम वाक्य तो केने कम इवेन सी वेन्ट डेयर इवेन सी वेन्ट डेयर आम एने वाक्य तो कब पारो जदि आम वाक्य कौ मयो तो तक लग मयो तो तक लग मयो तक लग एने वाक्यबूर आम के कम इवेन आई विल मीट हर इवेन आई विल मीट हर आपल टेन्स अनुसरी वाक्यबूर गठन कर लो हिउ टू इंगराजी कहबा कौ हिउ इंगराजी कहू टू इंगराजी कह एने वाक्य तो के कम इवेन हि स्पीक्स इंग्लिश इवेन हि स्पीक्स इंग्लिश কেতিয়াবা আমি এনে কিছুমান বাক্য কওঁ যে সি সপোনত কথা পাতে মই গা ধুই থাকোঁতে গান গাওঁ এনেধৰণৰ বাক্য কওঁ এনেধৰণৰ বাক্যবোৰ ক'বলৈ যাওঁতে আমি বাক্যটোত ব্যৱহাৰ কৰিব লাগে হোৱাইল আৰু হোৱাইলৰ পিছত যিটো ভাৰ্ব ইউজ কৰোঁ সেই ভাৰ্বটো সদায় কণ্টিনিউৱাছ ফৰ্মত ৰাখিব লাগে চ' ইয়াৰ দুটামান এক্সাম্পল চাই লওঁ যেনে আমি ক'ব পাৰোঁ যে সি সপোনত কথা পাতে সি সপোনত কথা পাতে মানে সপোন দেখি থাকোঁতে কথা পাতে চ' আমি বাক্যটো কেনেধৰণে ক'ম হি টক্স হোৱাইল ড্ৰিমিং হি টক্স হোৱাইল ড্ৰিমিং নেক্সট আমি ক'ব পাৰোঁ যে তাই চিনেমা চাই চাই কান্দে তাই চিনেমা চাই চাই কান্দে মানে চিনেমাখন চাই থাকোঁতে কান্দে চ' তেনেক্ষেত্ৰত আমি বাক্যটো কেনেধৰণে ক'ম চি উইপছ হোৱাইল ৱাচিং মুভি চি উইপছ হোৱাইল ৱাচিং মুভি মই গা ধুই থাকোঁতে গান গাওঁ মই গা ধুই থাকোঁতে গান গাওঁ এই বাক্যটো আমি কেনেধৰণে ক'ম আই চিং চং হোৱাইল হেভিং ৱাট আই চিং চং হোৱাইল হেভিং ৱাট এইদৰে আমি এনেধৰণৰ বাক্যবোৰ অতি সহজে অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেশ্যন কৰি ক'ব পাৰোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি মোক জনাব আপোনালোকে ভিডিঅ'টো চাই কেনে পালে আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি লওক অল ন'টিফিকেশ্যন অন কৰি ল'ব থেংক ইউ